নমস্কাৰ এতিয়া মই গৈ আছোঁ শিৱসাগৰ টু গুৱাহাটী যিহেতু কাইলৈ আমাক এপইণ্টমেণ্ট দিব গতিকে গুৱাহাটী অভিমুখে যাত্ৰা আৰম্ভ কৰিছোঁ এতিয়া মই বৰ্তমান গৈ আছোঁ শিৱসাগৰ ট্ৰেন্সপৰ্ট তাৰপৰা ৰাওনা হ'ম গুৱাহাটী অভিমুখে গতিকে চাই থাকক এতিয়া বৰ্তমান পালোহি ঘৰৰ পৰা শিৱসাগৰ ট্ৰেন্সপ'ৰ্ট আৰু আমাৰ বাছ আছে এইট ফৰ্টি ফাইভ আৰু মোৰ লগত তিনিজন যাব তেওঁলোকো আহি আছে গতিকে দেখুৱাই গৈ থাকিম চাই থাকক ইয়াত দেখিব পাৰে শিৱসাগৰ ট্ৰেন্সপ'ৰ্ট গতিকে অলপ সময় পিছতে আমাৰ বাছ আহিব গতিকে দেখুৱাই গৈ থাকিম চাই থাকক বাছত কোনো নাই আমি দুজন তিনিজন আছোঁ এয়া অঁ এজনে থ'বলৈ আহিছে আৰু এজন দেখিছে অঁ তেওঁ ডিব্ৰুগড়ত পাইছে গতিকে আমি গোটেই বাছখনে বুক কৰি পেলাইছোঁ এতিয়া বৰ্তমান আহি পাইছোঁ যোৰহাট গোটেই যোৰহাটত আমি ৰখিছোঁ এখন এখন বাছ এতিয়া আমি বৰ্তমান আহি পালোঁ জখলাবন্ধা সেয়া জখলাবন্ধা ৰখিছে সকলোবিলাক খাবলৈ ৰখিছে ৰূপম ট্ৰেভেলছ আছে ইয়াত গোটেই সকলোবিলাক ভাৰত ব্ৰেঞ্চ ভাগ বহাগৰ সকলোবিলাক বাছ আহি আৰু সেই চাব পাৰে ইয়াত এতিয়া কিবা এটা খাই ল'ম খাই পিনে আকৌ যাতে আৰম্ভ কৰিম গুৱাহাটী খানা পৰা গতিকে চাই থাকক ভিডিঅ'টি মাহ খেলে চাহ খাইছোঁ দেই এতিয়া চাহ খোৱা নাই কি আছে অঁ মেগী মেগী হয় মিক্স মেগী খাইছে আৰু মই চিপ্ছ মিক্স মেগী এণ্ড চিপ্ছ এতিয়া বাছে দুটা বজাৰ আৰু সকলোবিলাক বাছ এনেকৈ ৰখি আছে চাব পাৰে আৰু আমি আকৌ যাত্ৰা আৰম্ভ কৰিম খানা পোৱাবলৈ গোটেই চাই থাকক সেইটো হৈছে বক্ষিষ্ চাৰিআলি বশিষ্ঠ চাৰিআলি যাম তাৰপিছত আমি ভিতৰত যাম আৰু এওঁলোক যাব বেলেগ এখন হোটেল আমি দুজন যাম বেলেগ হোটেল আৰু টম টমটম লৈ যাম এতিয়া আমি আচলতে অভাৰ ব্ৰিজৰ পাৰ হৈ নামিলোঁ হোটেল চাই থাকিব আৰু তাৰপিছত হোটেল যোৱাৰ পিছত আমি থানাৰ পৰা ফুলি যাম গতিকে দসাই গতি চাই থাকিব আপোনালোকে চাব পাৰে যি পাঁচ হাজাৰ পাঁচশ পঞ্চাছগৰাকী তেৰো দিনৰ প্ৰাৰ্থীক নিযুক্তি পত্ৰ প্ৰদান অনুষ্ঠানৰ গেট আৰু এইটো চাইডেও এখন গেট আছে এতিয়া অলপ সময়ৰ পিছতে আচলতে গেটখন মুকলি কৰি দিব আৰু আহিছে দুই এজন কেণ্ডিডেট আমি অলপ সোনকালে আহিলোঁ গতিকে চাব পাৰে অলপ সময় পিছতে আচলতে এই গেটখন মুকলি কৰি দিব গতিকে চাই থাকক মই সকলোবিলাক ডাই গতিকে আচলতে লগৰ পাইছোঁ এয়া ক'ত পৰিছে তিনিচুকীয়া লখিমপুৰ আইকেইজন অঁ গতিকে তেওঁ আচলতে ধুবুৰী হয় কিন্তু পাইছে তিনিচুকীয়াত আৰু আপোনাৰ লখিমপুৰতে গতিকে চাই থাকিব আৰু অলপ সময় পিছতে আচলতে আমাৰ এই গেটখন অ'পেন কৰিব এতিয়ালৈকে টাইম হোৱা নাই গতিকে দেখুৱাই গৈ থাকিম Thank mm -hmm. you. yeah mm -hmm. আৰু ই এক দীঘলীয়া প্ৰক্ৰিয়া কিন্তু ইয়াতকৈও জটিল নিকা আৰু স্বচ্ছ নিযুক্তি দিয়া সেই প্ৰক্ৰিয়াটো আটাইতকৈ জটিল আৰু সেই প্ৰত্যাহ্বান আমি মাননীয় মুখ্যমন্ত্ৰীৰ নেতৃত্বত তাক আমি অতিক্ৰম কৰি এটাও ক'ৰ্টত কেছ নোহোৱাকৈ কোনেও আঙুলি টুৱাব নোৱাৰাকৈ আমি এই নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিছোঁ হাজাৰ নহয় লাখৰ হিচাপত মানুহে এই নিযুক্তিৰ বাবে চৰকাৰখনৰ মুখলৈ চাই থাকে শিক্ষা আৰু গৃহ বিভাগতে সৰ্বাধিক সংখ্যক নিযুক্তি হয় কিন্তু আজি চৰকাৰী খণ্ডৰ নিযুক্তিয়েই অসমত শিক্ষিত যুৱক যুৱতীসকলৰ সংস্থাপনৰ কাৰণে বা এটা চাকৰিৰ কাৰণে চৰকাৰী খণ্ডৰ চাকৰিয়েই যথেষ্ট নহয় আৰু সেইকাৰণেই মাননীয় মুখ্যমন্ত্ৰীয়ে এডভান্তেজ অসম আৰম্ভ কৰি অসমত এক উদ্যোগীকৰণৰ বাতাৱৰণ সৃষ্টি কৰিছে শিক্ষক সমাজলৈ মোৰ এটা আবেদন আছে যে আজি অসমত পাব্লিক এডুকেশ্যন যি ৰাজহুৱা শিক্ষা ব্যৱস্থা চৰকাৰী শিক্ষা ব্যৱস্থাৰ কাৰণে আমি এই চাকৰিখিনি পাইছো এতিয়া আমাৰ কান্ধৰ ওপৰত এই দায়িত্ব থাকে যে এই চাকৰিখিনি আমি ভৱিষ্যৎ প্ৰজন্মৰ কাৰণে সুৰক্ষিত কৰিব লাগিব কিন্তু যদি চৰকাৰী বিদ্যালয়ত শিক্ষাৰ মান নিম্নগামী কোৱাৰ কাৰণে যদি আমাৰ ছাত্ৰ ছাত্ৰী কমি যায় অভিভাৱক অভিভাৱিকাই যদি আস্থা হেৰুৱাই পেলায় চৰকাৰী শিক্ষা ব্যৱস্থা তেনেহ'লে চৰকাৰী বিদ্যালয়সমূহত ছাত্ৰ ছাত্ৰীৰ সংখ্যা কমিব আৰু চৰকাৰী বিদ্যালয়ত ছাত্ৰ ছাত্ৰী কমিলে ভৱিষ্যত প্ৰজন্মৰ কাৰণে বিদ্যালয়ত শিক্ষকতাৰ চাকৰি এই সংখ্যাটো হ্ৰাস হৈ যাব গতিকে আজি যিসকলে চাকৰি লাভ কৰিব যিসকলে নিয়োগ পত্ৰ লাভ কৰিব তেওঁলোকৰ কান্ধত এটা দায়িত্ব আছে যে মোৰ এই চাকৰিটো মোৰ ভৱিষ্যত প্ৰজন্মৰ কাৰণেও যদি মই সুৰক্ষিত কৰি যাব লাগে তেনেহ'লে আমাৰ বিদ্যালয়ত এজনো ছাত্ৰ ছাত্ৰী কমিব নোৱাৰে আমাৰ বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ সংখ্যা বৃদ্ধি পাব লাগিব অহা দিনবিলাক খবৰ খেলাই কোৱা সকলোৰে সকলোৰে ভাল কেইটাত আহিছিলে অকণমান ল'ব কাৰণে দুটা নে বাৰটা বাৰটা দুটা বজাত এটা এঘাৰটা বাপে ঠিক আছে আজি মোৰ অলপ দেৰি হল কাৰণ আমাৰ গুৱাহাটীত বহুত ডাঙৰ এয়াৰফৰ্চৰ এটা শ্ব' আছিলে মোৰ অলপ আহোঁতে দেৰি হ'ল মোৰ লগত সকলোৱে একেলগে ক'ব বহুত বহুত ধন্যবাদ আজিৰ সভাত আমাৰ মাজত উপস্থিত অসম চৰকাৰৰ সন্মানীয় মন্ত্ৰী শিক্ষা বিভাগৰ মন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়া মন্ত্ৰী উৎসৱ গৌৰা ব্ৰহ্ম ডাঙৰীয়া মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়া মিচিং স্বায়ত্তশাসিত পৰিষদৰ চি এম কৰমানন্দ চাৰেঙীয়া ডাঙৰীয়া শিক্ষা বিভাগৰ সচিব নাৰায়ণ কোঁৱৰ ডাঙৰীয়া আছাম ষ্টেট স্কুল এডুকেশ্যন বৰ্ডৰ উপাধ্যক্ষ ৰূপম গোহাঁই ডাঙৰীয়া সঞ্জয় দত্ত ডাঙৰীয়া সুৰঞ্জনা সেনাপতি ডাঙৰীয়ানী নিৰদা দেৱী ডাঙৰীয়ানী উপস্থিত আজি নিযুক্তি পাত পত্ৰ গ্ৰহণ কৰিবলৈ অহা যুৱক যুৱতীসকল তেওঁলোকৰ অভিভাৱকসকল আৰু উপস্থিত সুধিবিন্দ বিগত বিধানসভা নিৰ্বাচনৰ নিৰ্বাচনৰ প্ৰচাৰৰ মাজত মই ৰাজ্যৰ যুৱক যুৱতীক ঘোষণা কৰিছিলোঁ যে আমাৰ বিজেপি চৰকাৰ যদি শাসনলৈ উভতি আহে অসমত আমি এক লাখ যুৱক যুৱতীক চৰকাৰী চাকৰি প্ৰদান কৰিম অসমত মুখ্যমন্ত্ৰী হিচাপে মোৰ নম্বৰ পোন্ধৰ অৰ্থাৎ মোৰ আগত ৰাজ্যত চৈধ্যজন মুখ্যমন্ত্ৰী আছিলে আৰু সকলোৱে নিজ নিজ ক্ষমতা অনুসৰি ৰাজ্যখনক সেৱা কৰিবলৈ যত্ন কৰিছিল আৰু যদি নিযুক্তিৰ ফালে আমি চাওঁ কোনো এটা চৰকাৰৰ কাৰ্যকালতে বিছ পঁচিছ হাজাৰতকৈ নিযুক্তি হোৱা নাছিল আৰু নিযুক্তি হোৱাৰ পিছতো বহুতে দৰকাৰ

মই যি ধৰণে চৰকাৰী চাকৰি নিযুক্তিৰ প্ৰক্ৰিয়া দেখি আহিছিলোঁ ই এটা যথেষ্ট জটিল প্ৰক্ৰিয়া আছিল আৰু ৰাজনৈতিক দৃষ্টিভংগীৰে চৰকাৰী চাকৰি দিয়াৰ কাৰণে ই আদালতৰ গোচৰ আৰু নহ'লে প্ৰশাসনিক অসুবিধাৰ মাজত ই স্থিৰতা পাবলৈ সক্ষম হোৱা নাছিলে আজিও আমাৰ মাজত বহুতো চৰকাৰী চাকৰিয়াল আছে যাক এতিয়ালৈকে আমি স্থিৰতা দিব পৰা নাই সেয়েহে যেতিয়া মই এক লাখ চৰকাৰী চাকৰিৰ কথা কৈছিলোঁ তেতিয়া বিৰোধীৰ লগতে আমাৰ দলৰ সকলৰ মাজতো সন্দেহ আছিলে আৰু বহুকেইজনে মোক ব্যক্তিগতভাৱে কৈছিলে যে ইমান ডাঙৰ প্ৰতিশ্ৰুতি এটা আমি দিলো এইবাৰটো আমি নিৰ্বাচনত জিকিম কিন্তু অহাবাৰ আমাৰ ইলেকশ্যনত অসুবিধা হ'ব মোৰ মনত বিশ্বাস আছিলে যে আমি অসমত যদি এখন শক্তিশালী চৰকাৰ নিৰ্মাণ কৰিব পাৰোঁ আমি এই বাধাবোৰ অতিক্ৰম কৰিব পাৰিম আৰু বিছটা বছৰ চৰকাৰত থাকি মই যিখিনি অভিজ্ঞতা আহৰণ কৰিছোঁ তাক আলম হিচাপে লৈ আমি এক লাখ চৰকাৰী চাকৰিৰ প্ৰতিশ্ৰুতি পূৰ্ণও কৰিব পাৰিম চৰকাৰ হোৱাৰ লগে লগে আমি এখন মন্ত্ৰীসভাৰ কমিটি বনাইছিলোঁ আৰু কেনেকৈ আমি এক লাখ চৰকাৰী চাকৰি দিম তাৰ এটা আমি পৰিকল্পনা কৰিছিলোঁ আমি সিদ্ধান্ত লৈছিলোঁ যে অসমত শিক্ষক শিক্ষয়িত্ৰীৰ প্ৰয়োজন আছে ডক্তৰ নাৰ্ছ বিভিন্ন ধৰণৰ স্বাস্থ্য বিভাগৰ লগত জড়িত কৰ্তব্যৰ বাবে নিযুক্তিৰ প্ৰয়োজনীয়তা আছে আৰু আৰক্ষীৰ যথেষ্ট নিৰ্বা নিযুক্তিৰ প্ৰয়োজনীয়তা আছে খালী থকা পথ আৰু নতুনকৈ পথ সৃষ্টি কৰি এই মুহূৰ্তলৈকে আমি এক লাখ একৈছ হাজাৰ দুশ চল্লিছগৰাকী যুৱক যুৱতীক চৰকাৰত চাকৰি দিবলৈ আমি সক্ষম হৈছোঁ আৰু আটাইতকৈ ডাঙৰ কথা যে চাকৰি পোৱাবিলাকো সন্তুষ্ট চাকৰি নোপোৱাবিলাকো সন্তুষ্ট সেইকাৰণে চাকৰি পোৱাৰ পিছত আজি আমাৰ হাই কৰ্টত চাকৰিৰ প্ৰক্ৰিয়াটোক চেলেঞ্জ কৰি এক প্ৰকাৰ গোচৰ নাই বুলি আমি ক'ব পাৰোঁ কাৰণ চৰকাৰখনৰ স্বচ্ছতা আৰু চৰকাৰখনে যে মেধাসম্পন্ন ছাত্ৰ ছাত্ৰীক নিযুক্তি দিব খুজিছে তাক লৈ আজি কাৰো মনত সন্দেহ নাই হিমন্ত বিশ্ব শৰ্মাক লৰাবিলাকে লগ পালে নিশ্চয় বহুত টান টান প্ৰশ্ন কৰে মোক এটাই টান প্ৰশ্ন মামাৰ চাৰি হাজাৰৰ এপইণ্টমেণ্ট কেতিয়া হ'ব আপোনালোকৰ পিছতে আৰু চাৰি হাজাৰ থিয় হৈ আছে ন এতিয়া মোক গাঁৱত গ'লে এই চাৰি হাজাৰে খিনি লগ কৰি থাকে যে আমাৰ কামাণ্ডুৰ মই বোলো হিমা দাসীলাক দেখি খেলুৱৈ হব খুজিছে নেকি মই বোলো ষ্টেডিয়াম কিয় খেলিব ইচ্ছা কি খেলা বোলে নহয় দাদা পুলিচৰ চাকৰি লাগে নে দৌৰিব লাগে এনেকুৱা পৰিৱেশ অসমত আগতে কেতিয়াও হোৱা নাছিল আজি আমাৰ অসমত এটা ভাবিব নোৱাৰাকৈ যুৱক যুৱতীৰ মাজত এটা আশাৰ সঞ্চাৰ হৈছে যে পঢ়া শুনা কৰিলে আমি চৰকাৰী চাকৰি পাব পাৰোঁ আৰু য'ত চৰকাৰী চাকৰি নাপাম তাত চৰকাৰখনে আমাক একপ্ৰকাৰ আত্মসংস্থাপন নহ'লে বিভিন্ন প্ৰকাৰে আমাক নিযুক্তিৰ ব্যৱস্থা কৰিম ৰাতিপুৱা আহি খানা পৰাৰ ওচৰতে আমি এতিয়া খানা খাবলৈ লৈছোঁ ভাত এয়া মাছ খাইছে তেওঁ মাছ খাইছে গতিকে মাছৰ সৈতে নিশ্চয় ভোক লাগি আছে আজি এক্সপিৰিয়েঞ্চটো কেনেকুৱা হ'ল অলপ কৈ দিবা এতিয়া মই সেই ৰুম পালোহি আৰু আজিৰ দিনটো আচলতে বহুত ভালকৈ গ'ল ভাগৰ লাগিছে আৰু বহুত এটা স্মৰণীয় দিন ভাল লাগিলে আৰু এটা কথা যি মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু ৰণেশ বৈ ডাঙৰীয়া যিখিনি কথা ক'লে সেইখিনি আচলতে মানিবলগীয়া আৰু আজিৰ দিনটো ইমান মানুহ ইমান মানুহ পাঁচ হাজাৰ পাঁচশ পঞ্চাছৰ জেগাত চাগে বহুত তাৰ দুগুণ তিনিগুণ মানুহ হৈছে মিটিঙত গতিকে পাৰ্ক পাৰ্কে দিছে এইটো এটা বহুত ভাল ভাল কথা কাৰণ যদি গোটেইখিনি এপইণ্টমেণ্ট একেলগে দিয়া হ'লে মানুহৰ পৰা আচলতে চাগে সোমাব নোৱাৰিলেহে ইমানেই মানুহ হ'লহেঁতেন কিন্তু আমাৰ পাঁচ হাজাৰ পাঁচশ পঞ্চাছ পোষ্টতে হৈছে বহুত মানুহ দুগুণ মানুহ অৰ্থাৎ আচলতে মহিলাবিলাক বা ছোৱালীবিলাকৰ লগত গাৰ্জেন আহিছে বা ল'ৰাবিলাক কিছুমানৰ লগতো গাৰ্জেন আহিছে গতিকে সেইকাৰণে মানুহ বেছি সমাগম হোৱাটো স্বাভাৱিক আৰু প্ৰথমতে আমাক কি ক'ব লাগিছিলে ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ দিছিলে ওৱান টু টেন কাউণ্টাৰ দিছিলে ওৱান টু টেন কাউণ্টাৰ দিয়াৰ পিছত আমি ৰেজিষ্ট্ৰেশ্যন কৰিছিলোঁ ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত ওৱান থাৰ্টিৰ পৰা অলপ টাইম আমি ৱেইট কৰিব লগা হ'ল মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱাহী পোৱা নাছিলে আৰু আমাৰ চেকিঙত আমাক একো সোমোৱাবলৈ নি দিয়া নাছিলে পানীৰ বটলৰ পৰা আৰম্ভ কৰি আমাৰ যিখিনি গোটা বস্তু এনেকৈ যেনেকৈ আপুনি চেণ্ডৰ বটলত যদি লৈ যায় বা বেলেগ কিবাকিবি যদি এনেকুৱা থাকে আপোনালোকক সোমোৱাবলৈ নিদিয়ে গোটা বস্তু বুলি কৈছে তেওঁলোকে গতিকে আপোনালোকে অলপ এইটোৰ প্ৰতি অলপ সাৱধান হ'ব আৰু আচলতে যেতিয়া ৰিপ'ৰ্টিং টাইম দিব আপোনাক সেই টাইমটোতে সোমাবলৈ দিব তাৰ আগত সোমাবলৈ নিদিয়ে আৰু মোৰ ইউটিউব চেনেল চোৱা বহুতো দাদা বাইদেউ ভাইটি ভণ্টিক লগ পাইছিলোঁ তেওঁলোকে মাত এষা দিছে যে আপুনি জ্ঞানৰ চেনেলটো আপোনাৰ আপোনাৰ বা আপুনি উত্তম ছাৰ হয়নি গতিকে বহুত ভাল লাগিলে আচলতে কেমেৰা আগত তেওঁলোকক উলিয়াব নোৱাৰিলোঁ কিন্তু বহুত ভাল লাগিলে আপোনালোকে যে মোৰ ইমান মাজত ভিৰৰ মাজতো যে মাত এষা দিছে তাৰ বাবে বহুত বহুত ধন্যবাদ আৰু সকলোৱে মোক ছাপৰ্ট কৰি যাব যিসকলে নতুন এনেকৈ চেনেলটোত ভিজিট কৰিছে লাইক চেয়াৰ ছাবস্ক্ৰাইব কৰি থ'ব লগতে বেল একত প্ৰেছ কৰি থ'ব মই আহি আহিবলগীয়া যিখিনি শিক্ষা সম্বন্ধীয় কথা বা মই যিখিনি ৰিক্ৰুইটমেণ্ট বা যিখিনি টেট সম্পৰ্কীয় কথা মই সকলোবিলাক কৈ যাম আৰু যিহেতু আমাক আজি এপইণ্টমেণ্ট দিলে আৰু মই চাগে কাইলৈ জইন কৰি যাম কাৰণ মই শিৱসাগৰৰ ল'ৰা গতিকে মই আচলতে ধুবুৰীত মোৰ নামটো আহিছে বিলাচীপৰা মেইন টাউনতে গতিকে মই কাইলৈ আচলতে জইন কৰিম আপোনালোকে কেতিয়া জইন কৰিব আপোনালোকে মোক কমেণ্ট কৰিব আৰু আচলতে আজি আকৌ এবাৰ গৈছোঁ আজি এটা বহুত ডাঙৰ দিন বহুত স্মৰণীয় দিন গতিকে সেইটো কথা সদায় মনত ৰাখিব আৰু এতিয়া এতিয়া বহুত ভাগৰ লাগিছে আচলতে মই ভাত পানী খোৱা নাই ভাতটো খাই আৰু এতিয়া শুই যাম কাৰণ কাইলৈ মোৰ বাবে আৰু এটা ভাল দিন আহি আছে গতিকে সকলো আকৌ এটা নতুন ভিডিঅ'ত লগ পাম আজিলৈ ধন্যবাদ